Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, go, go. Hey guys, good evening and welcome to the new video. So guys, more than a lot. আজিৰ পৰা প্ৰায় 13 দিনৰ আগত মই এটা বস্তু আপোনালোকৰ ইয়াত আনবক্সিং কৰিছিলোঁ, সেইটো হ'ল আপোনাৰ মিভি ডুপট ENG F60। আৰু তেতিয়া মই কৈছিলোঁ যে এই বস্তুটো 10 দিনৰ পিছত ইয়াক ইউজ কৰি পিনি কেনেকুৱা হ'ল, কিবা প্ৰজ এণ্ড কনচ কি কি পাওঁ, কেনেকুৱা লাগে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি। তো আজি হৈ গ'ল 10 দিনতকৈ বেছি হৈ গ'ল, মই 10 দিনত বনাম বুলি কৈছিলোঁ ভিডিঅ'টো, কিন্তু কোনো এটা ৰিজনত মই বনাব নোৱাৰিলোঁ। তো আজি মই আপোনালোকৰ কাৰণে এই ভিডিঅ'টো শ্বুট কৰিছোঁ। এই ভিডিঅ'টোত জেনুইন ইনফৰ্মেশ্যন, কাৰণ এইটো মোক কোনো পেইড কৰা নাই, মই নিজেই পেইড কৰি আনিছোঁ। তো মই কিমান 10 দিন কিমান এক্সপিৰিয়েঞ্চ পালোঁ তো সেইখিনি কম। যদি আপোনালোকে লম বুলি ভাবিছে, ভিডিঅ'টো কণ্টিনিউ থাকিব যাতে আপোনালোকে ইয়াৰ এটা চলিউশ্যন পাব পাৰে, লোৱা নোলোৱা এটা ডিচিশ্যন ল'ব পাৰে। তো ভিডিঅ'টো সময় ৱেষ্ট নকৰি ভিডিঅ'টো পটাপট ষ্টাৰ্ট কৰোঁ। পাতিলোঁ প্ৰজৰ কথা, প্লে বেক টাইমটো বহুত বেছি দিয়ে। ইয়াক মই আজিলৈকে মানে এবাৰ যদি চাৰ্জ দিওঁ, ই প্ৰায় 3 দিনলৈকে যায়গৈ। আৰু মই পুৰা ফুল ইউজ কৰোঁ, ফুল ইউজ কৰোঁ মানে মই দিনতো ইউজ কৰোঁ, ৰাতিপুৱা ইউজ কৰোঁ, আৰু শুওঁতে মানেও ইয়াক ইউজ কৰোঁ। তো আজিলৈকে মোক বেটেৰী ল' বুলি আজিলৈকে ই একো ইণ্ডিকেট কৰা নাই, সেইটো মোৰ বহুত ভাল লাগে। ছেকেণ্ড হ'ল আপোনাৰ ছাউণ্ড কোৱালিটিটো বহুত মজা আছে, কিন্তু ইয়াৰ অলপ বেছটো কম আছে যদিও মানে একো প্ৰব্লেম নাই, বহুত ধুনীয়াকৈ শুনি থাকিব পাৰে। সেইটো হ'ল আপোনাৰ ছেকেণ্ড। থাৰ্ডটো হ'ল কমফৰ্টৰ কথা ক'বলৈ গ'লে, দিনৰ দিনটো আপুনি এইডাল লগাই ইউজ কৰক, আপোনাৰ অকণো বিষ নহয়, অকণো পেইন নহয়, দুটা দিনটো লগাই থাকিব পাৰিব, একো প্ৰব্লেম নাই। নেক্সটটো হ'ল আপোনাৰ লুকচটো চাওক, আপুনি যেনেকুৱা লুকচ আছিলে তেনেকুৱা হৈ আছে। আৰু কয় মানুহে যে গ্লছি ফিনিচ হ'লে মানে স্ক্ৰেচ বহুত কৰে বুলি, বাট মোৰ এইটোত আজিলৈকে এডালো স্ক্ৰেচ পৰা নাই। আপুনি চাব পাৰে ধুনীয়াকৈ, এডালো স্ক্ৰেচ পৰা নাই, ধুনীয়াকৈ হৈ আছে। তো এইটো হ'ল আপোনাৰ প্ৰজ। এতিয়া ক'ম মই আপোনাক কনচৰ কথা, মই বেয়া পালোঁ সেইকেইটা হ'ল ইয়াৰ কল কোৱালিটি একদম বেয়া ইয়াৰ। মই যেতিয়া কাৰোবাৰ লগত ফোন কৰোঁ, কথা পাতোঁ, তেতিয়া মইতো তাৰ মাতটো ভালদৰে শুনি পাওঁ, কিন্তু মোৰ কথাখিনি সি শুনি নাপায়। পিছত কি কৈছে বুলি কৈ থাকে, হা হা কৈ থাকে। তো মই যেতিয়া আকৌ ব্লুটুথটো অফ কৰি কথা পাতিব লাগে, তেতিয়া সিহঁতে ভালদৰে শুনি পায়। তো কলৰ কাৰণে এইটো একদম বেয়া, ভাল নহয়। কিছুমান ক্ষেত্ৰতো বহুত ভালদৰে কথা পাতিব পাৰোঁ, কিন্তু কিছুমান ক্ষেত্ৰত ই বহুত বেয়া, এক্সপিৰিয়েঞ্চটো বহুত বেয়া। নেক্সটটো হ'ল আপোনাৰ কানেক্টিভিটিটো। আপুনি 10 মিটাৰ ৰেঞ্জত বহুত ধুনীয়া কানেক্টিভিটি হ'ব, কিন্তু 10 মিটাৰ ৰেঞ্জৰ পৰা অকণমানো যদি আপুনি আগবাঢ়ি যায়, তেনেহ'লে আপোনাৰ এইটো ডিছকানেক্ট হৈ যায়। আৰু ডিছকানেক্ট হোৱাৰ পিছত ই কানেক্ট হ'বলৈ বহুত প্ৰব্লেম হয়। আকৌ আপুনি কেছত আৰবাৰটো ভৰাব লাগিব, ভৰাই পিনি আকৌ উলিয়াব লাগিব, তেতিয়া আপোনাৰ কানেক্ট হ'ব। তো এইটো এটা প্ৰব্লেম মোক লাগিলে। মই মানে অলপ কেতিয়াবা মোবাইলটো অলপ দূৰত থৈ পিনি অলপ দূৰলৈ যাবলগীয়া হয়, তেতিয়া মানে কানেক্ট ডিছকানেক্ট হৈ যাওক, হোৱাৰ পিছত লগে লাগে কানেক্ট, আকৌ অহাৰ পিছত লগে লগে কানেক্ট হ'বলৈ, বাট তেনেকুৱা নহয়, এইটো তেনেকুৱা কানেক্ট হৈ নাযায়। সেইটো প্ৰব্লেম মোক ফেচ কৰিলোঁ, মোক বেয়া লাগিলে, সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। নেক্সটটো হ'ল আপোনাৰ নেক্সট সময়তে মানে আপুনি আৰবাৰ ইউজ কৰিম বুলি যদি ভাবিছে, এইটো বুলি নহয়, আপুনি কোনো আৰবাৰে ইউজ কৰিব নোৱাৰে। কি হয় মানে ইয়াত যেতিয়া আপুনি কাণত লগাব, আৰু হেলমেটটো লগাব লাগিব, যেতিয়া হেলমেটটো লগোৱাৰ পিছত কাণত বহুত বিষ হয়, আৰু যেতিয়া হেলমেটটো এৰুৱাই দিব, তেতিয়াও মানে আপুনি ইয়াত বকাত পৰি যায়, তলত পৰি যায়, আৰু আপোনাৰ বেয়া হোৱা চান্স আছে। এনেকৈওতো বা বাইক চলাওঁতে মানে হেডফোন ইউজ কৰিব নালাগে, তথাপিও কেতিয়াবা এনেকুৱা কণ্ডিশ্যন হৈ যায় যে বাইক চলাওঁতে আপোনাৰ বহুত ইমাৰ্জেঞ্চি আপোনাক ইউজ কৰিব লগা হয়, তেনেকুৱাত মই এইটো প্ৰব্লেম ফেচ কৰিলোঁ, আৰু সেইকাৰণে আপোনালোকক এই কথাটো শ্বেয়াৰ কৰি দিলোঁ। নেক্সটটো হ'ল আপোনাৰ এতিয়া সোঁফালৰ বাটটোৱে চাৰ্জ লোৱা নাছিলে, আৰু ইয়াৰ কাৰণটো হ'ল মই মৰ্ণিঙত যেতিয়া ৰানিং কৰিবলৈ যাওঁ, তেতিয়া মোৰ গোটেই গাৰ পৰা ঘাম ওলাই যায়। আৰু মই তেতিয়া বাটকেইটা পিন্ধি পিনি জগিং ৰানিং কৰোঁ, তেতিয়া ঘাম য'ত গালত ওলায় সেইখিনি ঘাম লাগি পিনি ইয়াত যিটো চাৰ্জ দিয়া আপোনাৰ মেটেল আছে, দেখাই দিওঁ, ইয়াত যিটো মেটেল আছে সেই মেটেলটো মামৰ ধৰি গৈছিলে। মামৰ ধৰি দিয়াৰ কাৰণে ইয়াত চাৰ্জ হোৱা নাছিলে। পিছত মই দুদিনলৈকেতো মই একো গম নাপালোঁ, এইটো প্ৰডাক্টটো বেয়া হ'ল বুলি ভাবিছিলোঁ, মানে ফোনটো বেয়া হ'ল নেকি, কিবা মই ৰানিং কৰোঁতে কিবা বেছিকৈ হেলডুল কৰিলোঁ নেকি ভাবি পিনি বেয়া হ'ল বুলি ভাবিছিলোঁ। বাট পিছত মই চালোঁ যে ইয়াৰ পাছলৈ অকণমান আপোনাৰ মামৰ হৈছিলে, তো মামৰটো দেখাৰ লগে লগে মই প্লাষ্টিকৰ ঘৰটো কোৱা এটা লৈ পিনি মোহাৰি দিলোঁ, তাৰপিছত পৰা এই প্ৰব্লেমটো ছল্ভ হৈ গ'ল। তো এইটো মানে আপুনি বেছি ঘামত ৰানিং কৰোঁতে মানে বা জিম কৰোঁতে মানে আপুনি এইটো ভালদৰে বেছিকৈ ইউজ কৰিব নোৱাৰে। তো এইকেইটা প্ৰব্লেম মই চবতকৈ বেছি ফেচ কৰিলোঁ। অলমষ্ট ক'বলৈ গ'লে এটা ফাইনেল ডিচিজনটো আহি যায় যে প্ৰডাক্টটো ল'ব লাগে নে নালাগে। কল কোৱালিটি একদম বেয়া, বাকী মিউজিকৰ কাৰণে বহুত ভাল হয়, মিউজিকৰ কাৰণে মই বেটেৰীৰ কাৰণে অকণো প্ৰব্লেম নাই পোৱা। আপুনি যদি কল কৰিব বিচাৰে তেনেহ'লে এই প্ৰডাক্টটো ইমান ভাল নাপাব, কাৰণ ফোন কৰে তেতিয়া মই এইটোৰ লগত কথা পাতিব বিচাৰোঁ, কিন্তু কথা পাতিব নোৱাৰোঁ ভালদৰে। তো ইয়াৰ যদি আপুনি কলৰ কাৰণে লয় তেনেহ'লে ভাল এক্সপিৰিয়েঞ্চ নাপাব, বাকী অডিঅ'ৰ কাৰণে যদি লয় একদম বেটাৰ অপশ্যন হয় আপোনাৰ কাৰণে এইটো, কাৰণ 50 ঘণ্টাতকৈ বেছি টাইম আপোনাক ই বেটেৰী বেকআপ দিয়ে। লগতে মানে কি হয়, আৰু আপুনি এবাৰ চাৰ্জ দিলে মানে আৰু চাৰ্জ যে ইয়াক প্ৰডাক্টটো দিবও লাগে, কেতিয়াবা যে প্ৰডাক্টটো চাৰ্জ দিবলৈ চাৰ্জত চলে,
সেইটো আপুনি পাহৰি যাব। তো অলমষ্ট ক'বলৈ গ'লে আপুনি যদি অডিঅ' কাৰণে লৈছে তেনেহ'লে আপুনি এইটো বাই কৰিব পাৰে, যদি অডিঅ' কাৰণে নাই লয় তেনেহ'লে বাই কৰিবলৈ অকণমান প্ৰব্লেম আছে। তো অলমষ্ট ভিডিঅ'টোত মই যিখিনি প্ৰয়োজন পঞ্চ কথা ক'লোঁ সেইখিনি গোটেইখিনি জেনুইন হয়, কাৰণ মই যিখিনি প্ৰব্লেম ফেচ কৰিছোঁ সেইখিনি আপোনাৰ লগত শ্বেয়াৰ কৰিছোঁ। কাৰণ এইটো মোক কোনো বেছিকৈ ক'বলৈ বা কমকৈ ক'বলৈ কোনো মোক একো দিয়া নাই। তো এইটো মোৰ নিজৰ প্ৰডাক্ট হয়, সেইকাৰণে মই আপোনালোকক যিখিনি ফেচ কৰিছোঁ সেইখিনি আপোনাক ক'লোঁ। তো ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, যদি আপুনি প্ৰডাক্টটো কিনিব বিচাৰে কিনিব পাৰে অডিঅ' কাৰণে, বাকী আপোনাক কলৰ কাৰণে ইমান বেষ্ট নহ'ব। তো ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰক, চেনেলটোত যদি নতুন তেনে ছাবস্ক্রাইব কৰক যাতে মই আপলোড কৰা প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে টাইম মতে পাই থাকে। লগ পাই আছো অতি সোনকালে এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই। Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave.